Hello everyone, কি খবর আপনাদের? আশা করি সকলে ভালে আছে আর মোর খবর ভাল, কারণ আজি মোর বার্থডে হয়। আপনাদের সকলে আশীর্বাদ করব যাতে আহি থকা দিনবোৰ মই ভালদরে থাকিব পাৰো, তার বাবে সকলে আশীর্বাদ করব বলে আশা করছো। আর লগতে শারদীয় দুর্গোৎসবের সকলকে শুভেচ্ছা থাকিলে। আজি আমি ওচৰতে ফুৰা চাব গৈছিলোঁ, বেছি দূৰত নগ'লো বাৰু, তাতে গৈছিলোঁ। আপোনালোকে খুব খুব সুবিধা হৈছে, কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আমি ওচৰতে চালোঁ, কালি চাওঁ বুলি চাওঁ। আৰু মোৰ বাৰ্থডে কেনেকৈ চেলিব্ৰেট কৰিছিলোঁ তাৰে অলপ ভিডিঅ' কৰিছিলোঁ, আপোনালোকে চাব। আৰু ভিডিঅ'টো চলাবলৈ নাপাহৰিব। এতিয়া আমিনগাঁৱত পূজা চাবলৈ বুলি দেখিছেনে গাইজ, ইমান মানুহ হৈছে। আৰু এয়া হৈছে আমিনগাঁও লৈ ল'লোঁ। আৰু এতিয়া আমি গৈ আছোঁ কিবা খাবলৈ বুলি। এটি ল'লা নেকি? এটা বেলুনে লৈছোঁ, ঘৰত বেলুনৰ পেকেট আছে ন, আৰু সেইকাৰণে এটাকে ল'লোঁ। সোনকালে এতিয়া অলপ এনেই খোজকাঢ়ি যাওঁ, তাৰপিছত কিবা অলপ খাই পেলাই ঘৰ যাওঁ। সোমালে বহুত অলপ পাব। একদম চুপ চুপ লৈ আহিছোঁ, দেখিছেনে? আহি পেলাই জাষ্ট বহিছোঁহি। আৰু আমিনগাঁৱত আমি ওচৰতে আজি পূজা চালোঁ, ভালেই লাগিছে বাৰু চাই পেলাই। কালি ক'ত যাওঁ চাই লওঁ, আৰু আপোনালোকক দেখুৱাই থাকিম বাৰু ক'ত যাওঁ ক'ত নাযাওঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিছোঁ। আৰু মোক কিছুমানে আনচাবস্ক্ৰাইব কৰি আছে, কিয় কৰি আছে মই এইটো গম পোৱা নাই। মানে বেয়া লাগে যেতিয়া মই চেক কৰোঁ ন, তেতিয়া আন হৈ যায়, তেতিয়া মোৰ বহুত বেছি বেয়া লাগে। গতিকে তেনেকৈ নকৰিব আৰু, ছাবস্ক্ৰাইবটো কৰি দিব আৰু।